सनितपुर जिला यूनाइटेड फोराम अफ एक्स एन डी बी मोनसे गिदिर जाफुंसारनाय दाइन ग्राम ड्रग्स लोगोसे रफिक आली आरो रस्तम आली मुंनि साने ड्रग्स फारांगिरिखौ थांनाय मोनानि समाव हमनो हादों नंगौ सनितपुर जिला यूनाइटेड फोराम अफ एक्स एन डी बी गोख्रों नाजानाय आरि हेफाजाबाव दिख्याजुलि पुलिसा दाइन ग्राम ड्रग्स लोगोसे रफिक आली आरो रस्तम आली मुंनि साने ड्रग्स फारांगिरिखौ हमनो हादों मख'नो गोनांदि जोंनि गेजेराव गोबां समनिफ्रायनो जाखांफुनाय लाइमोनफोरा ड्राग्स लानाय आरो फाननाया गाज्रि थासारियाव सोमजिहोदों लोगोसे ड्राग्सआ मोनसे देहायारि सावस्रिखौ गाज्रि खालामग्रा मुवा आरो जोंनि गोबां लाइमोनफोरा बेफोरबायदि फेग्रा मुवाखौ लानानैनो सिलिंखार जालांदों बेनिखायनो बेफोरबायदि समाजनि बेरेखा निसा मुवा लानायनिफ्राय लाइमोनफोरा गोजानाव थानांगौ এইটো মানে বহুত দিনৰ পৰা কমপ্লেইন চলি আছিল মানে ইয়াতে ড্ৰাগছ ব্যৱসায় বাঢ়িছে বুলি তো আগত ইমান ৰেকৰ্ড নাছিল কিন্তু এতিয়া ৰিচেণ্টলি অলপমান ভাড়া অলপ খবৰ পাইছোঁ তাৰপিছত লগে লগে আমি বিভিন্ন জেগাত চ'ৰ্চ এংগেজ কৰি ৰাখিছিলোঁ আজি ৰিলায়েবল চ'ৰ্চৰ পৰা খবৰ পাই গম পালোঁ যে এটা স্কুটিত আপোনাৰ দুজন ব্যক্তিৰ মানে ড্ৰাগছ লৈ আহি আছিলে তো আমি সেই হিচাপত নাকা বহাইছোঁ এম্বুজ বহাইছোঁ তাৰপিছত তাক খেদি খেদি ধৰা হ'ল ধৰাৰ পিছত স্কুটি চাৰ্জ কৰাত ইহঁতৰ পৰা 60 কণ্টেইনাৰ্চ প্লাষ্টিক টিপ কণ্টেইনাৰ্চ পোৱা গ'ল যিটো জোকমাপ কৰাত নিয়াৰ এবাউট 8 গ্ৰাম আপোনাৰ হিৰইন পোৱা গৈছে লগে লগে ইহঁতক যিমান নিয়ম নীতি আছে সেইবিলাক কৰি মেলি থানালৈ অনা হ'ল আৰু ভৱিষ্যতে আৰু যাতে এনেকুৱা ড্ৰাগছৰ বস্তুটো আমাৰ ইয়াতে নহয় সেইটো কাৰণে আমি ষ্টেপছ লৈ আছোঁ নামকেইটা ডিটেইলছ নামকেইটা এতিয়ালৈকে আই কাৰ্ড ইহঁতে প্ৰডিউচ কৰিব পৰা নাই তো যাৰ কাৰণে মানে নামকেইটা এতিয়ালৈকে মই ক'ব পৰা নাই ভালকৈ তো যিকে আপোনাৰ যেতিয়া ইহঁতে আই ডি প্ৰুফবিলাক পাম তেতিয়াহে সঠিক নামবিলাক ক'ব পাৰিম নিয়াৰ এবাউট 8 লাখৰ ওচৰাচুৰি হ'ব লাগে অঁ মানে আগত এনেকুৱা ধৰণৰ কোনো ধৰণৰ ৰেকৰ্ডছ মানে ইমান নাছিলে কিন্তু ৰিচেণ্টলি আপোনাৰ অলপমান ইনক্ৰিজ হৈছে বস্তুটো নগাঁৱৰ পৰা এইবিলাক অহা অলপ ষ্টাৰ্ট হৈছে কিছুমান লিংক পোৱা গৈছে তো সেইটো কাৰণে আমি প্ৰিভেণ্টিভ মেজাৰ্ছ লৈ আছোঁ আজি যেনেকৈ ধৰিলোঁ ভৱিষ্যতে আৰু এনেকুৱা ধৰি থাকিবৰ কাৰণে এতিয়া ইণ্টগ্ৰেশ্যন কৰা হ'ব ইণ্টগ্ৰেশ্যন কৰাৰ পিছত আৰু কোন কোন আছে জড়িত আৰু কোন কোন আৰু কৰে আমি তেতিয়া আৰু ব্যৱস্থা কৰোঁ এইটো আপোনাৰ আমি নতুন মানুষ আমি স্যার আমাকে 40 টা মান দিছিল বিক্রি করবার কারণে মানুষ দিব কারণে মোক খাটিটা দিয়া নাই স্যার খাটিটা মোক দিয়া নাই 40টা আগত আর দিয়ে আমি নতুন মানুষ আমি আগত দিয়ে আর আমি একটা মোবাইল কন্ট্যাক্ট হয় স্যার এটা স্যার একটা টাইম 500 টাকা 500 টাকা 20টা আছিল मोनसे गोजोनथाव खौरां बीएसएटि सेमिस्टारनि थाखाय गसाइगावनि जारागुरि गोविंद बसुमतारी कलेजाव मुं थिसननाय हाबाफारिया सोलिगासिनो दं गिबि 100 फरायसाफोरनि थाखाय स्पेशल अफार आरो गुबुन गुबुन रोखोमनि बेसेन नाङै क्लासनि सुबिदा होनानै मुं थिसननाय हाबाफारिया सोलिगासिनो दं बे फरायसालियाव फरायसाफोरा गावनि गोसोबायदि आयदाखौ सायख'नानै लानो हागोन लोगोसे बेसिक कम्पिउटार क्लास सेल्फ डिफेन्स आरो स्पोकेन इंलिश क्लास बायदि सुबिदाफोरखौ बेसेन होआलासे फरायसाफोरा सोलोंथायखौ लानो हागोन लोगोसे बे फरायसालिमायाव गासैबो फरायसाफोरनि थाखाय फ्रि बास सार्भिसबो होनाय जादों लोगोसे गासैबो थाखोनि बिजाबजों बुंफबनाय बिजाब बाख्रिनिबो सुबिदा दं आरो बे खेबनिफ्राय एग्जाम सेन्टार हिसाबै फरायसाफोरा
গাউনিনো আঙ্গো গোবিন্দ বসুমতারী ফরাইসালিমায়াওনো আনজাদ হনো হাগান বিনিখাইনো গাসিবো জৌসিন ফরাইসালিনিফ্রাই উত্রিসানো ফরাইসাফোরখৌ গোবিন্দ বসুমতারী ফরাইসালিমায়াও কম বেসেনাওনো এডমিশন লানানৈ গোবাং সুবিধাফোরনি খাবু লানো হাগান বাংসিনি মিন্টিনো থাকাই 9101784754 700222 71929 970668078 নম্বরাও নোংথামোনা খৌরাং লানো হাগান।